এই মোক ইয়াত থৈ তই কি সেই ডিঙি গুলোকে খাই আহিব লাগে এই শক্তি পানী খাইছো শক্তি পানী দিছো না খাব পৰা থিয় হৈ আছো এটা বা তই আজি যিটো অহংকাৰ কৰিছ যেন বসুদেৱ কেঁচা নহয় তোহে কেঁচা জন্ম সেইটো অহংকাৰ বসুদেৱে কোৱালে তই যিটো অহংকাৰ কৰিছ মিলি তই মোক সন্দেহ কৰিছ মই সৌ পানী চুবলৈ গৈছো গছত খুন্দা খাই কঁঠাল লেবেলিবি মিলি আজি মোৰ দুখ লাগিছে আজি মই লাজ পাইছো কেলে লাজ পাইছো আজি মোক খং উঠিছে কেলে খং আচলতে মহাজ ভয় পলা মানুহ কিয় মহাজে আগ কাটিম তাক কাটিমকে আছে কিন্তু মহাজে আজি কেঁচুৱা এটালৈ হৈ গৈছে সেইটো কেনে কেঁচুৱা এটা আহিছে জন্ম হৈছে সি জন্ম হওক ডাঙৰ হওক মহাজাক মাৰিবলৈ বহুত বয়স আছে ইমান আগতীয়াকৈ কিয় ভয় খাই আছ এজনী ঘনী মোৰ 19জনী খুখালি দেই অহংকাৰ নাই মহাজে কি পা কেঁচুৱা এইটো কিন্তু বৰ কিন্তু সাংঘাতিক কেঁচুৱা জন্ম হ'ব দেই ওলাই আহিয়ে মানুহ মাৰিব সি কম সাংঘাতিক কেঁচুৱা যাব দেই মোৰ মা ভাঙি লোৱাৰ মাজত মন চিলে লালে বাৰু ওলাই পা ই জন্ম হ'লে কিন্তু হাতৰ সৌ চুই এখন লৈ আহিব চুই লৈ আহিব হে মিতি কিনো কথাবোৰ কোৱা বস্তুটো মই খাইছো নেকি খাইছে মিলি সি হয় চুই লৈ আহিব নহ'লে গদাটো সি দাঙিব নোৱাৰিব ন গদাটো অকণমান ডাঙৰ হ'ব আৰু সি জন্ম হৈ পেলাই আমি ডাঙৰ পোৱালখনটো সি দাঙিব নোৱাৰিব সৌ চুই এখন তাৰ জোখত লৈ আহিব আৰু মই কৈছো তই গা সন্মুখৰ আগৰ পৰা ৰৈ নাথাকিবি কেলে সিটো জন্ম হয় আকৌ মোমায়েকক দেখা নাই জন্ম হয় তোক মোমায়েকটো ভাবি লৈ পেলাই ঘাপ মাৰি দিয়ক তোৰ মূৰটো খুলকি পাব মহাজে মূৰটো এনেকৈ থাকিব হে মিতি এইবোৰ নকবা হে এইফালে মোৰ একো সংসাৰো আগবঢ়া নাই তুমি কি কথা কোৱা মৰা কথা কৈছা মিতি কেঁচুৱা জন্ম হ'লে মিতি মহাৰাজৰ ওচৰলৈ যাওঁ কেঁচুৱা জন্ম মহাৰাজক খবৰলৈ যা কেঁচুৱা জন্ম মই কেঁচুৱা মই মাত দি আছো বৰ ডাঙৰকে জন্ম হ'লি কেনেকে মানে এইবিলাক মানে জন্ম হৈ ডাঙৰ হৈ গ'ল মাতটো থাকি গ'ল সেইটো কথা ন মানে দুখৰ কথা মই মানে বাঘ মই মানে সিংহ ঘৈণী নাথাকিলে কিন্তু দুঠেঙীয়া জানো দুখনটো ঠেং ওপৰত লাগি আছে না আমাৰ খা হৈ থকা সিংহ যদি ঘৈণী ঘৰত নাথাকে মানে ঘৈণীজনী খংটো অকণ বেছি মৰম কৰিব নাজানা তুমি মৰম নাজানো মূৰত মাৰি মোক পুটুকাবলৈ দিয়া কিন্তু মই অহংকাৰ নকৰোঁ তাক মানে মই যেতিয়া মাতো পঢ়া এটাকৈ মাতো তাই মানে নাহে কেলে মই শুন এইবিলাক আছো নাহে মই এইটো কৈ আছো শুন এইবিলাক আছো মই এইটো কৈছো নাহে তাৰপিছত মই বুদ্ধি লগাওঁ কেঁচুৱা খা পাইছে বুলি দৈ গুচি আহে তোমাৰ বুদ্ধিটো কিন্তু ভালেই নেকি পিছে তোমাৰ ইফালে কিমান হৈছেগে মানে আমাৰ ই জন্ম হ'ল নি বাৰু ক'ত আমাৰ ই জন্ম হ'ল নি বাৰু ক'ত এই মিতি তুমি হিলি নাথাকিবা দেই কোন জন্ম হ'ল আমাৰ বসুদেৱ ল'ৰা ছোৱালী বা জন্ম হৈছিল নেকি চাইছো ৰ'বা কথা এটা নহয় মিতি বোলে চাব লাগে মই দৈ বকীক চাইছো বসুদেৱ ল'ৰা ছোৱালী জন্ম দিব জানো বসুদেৱে নোৱাৰে নেকি তুমিয়ে কৈ আছা
বসুদেৱৰ ল'ৰা হ'ল নি চোৱাগে বুলি হ'লে বসুদেৱৰ সহজো আছে একো নাই এই কেতিয়া জন্ম হ'ব মিতি মই জানিম আৰু কোনে জানিব তুমিহে জানিবা মই কেনেকৈ জানিম তুমি চোন এই পেল পেলকে এগালমান জন্মদিন থৈছাই সাতটা ল'ৰা ছোৱালী মোৰ অষ্টমটো মানে আহোঁ মানে এই মোৰ অষ্টম খন্তা বুলি মহাৰাজক কৈ দিবি মোৰটোকে ঠেকেচা মাৰি দিলোঁ আকৌ নহয় আহোঁ মই মানে কি জানা ঈশ্বৰে যি দিছে মই লৈ থৈ দিয়া তুমি কিন্তু সঁচাকে আহল বহল মনৰ গৰাকী দেই কথাবোৰ অলপ আহল বহলকে ভাবা এইটো কথা নাই এইটো জন্ম হোৱা নাই এতিয়া কি ক'লা তোমাৰ সংসাৰ তোমাৰ বিয়াটো মই খাবলৈ গৈছোঁ পিছৰ সংসাৰ কিনি মই গম দিলে কোৱা মিতিও দুখে লাগে কিয় তুমি পলাই গ'ল নি নহয় মোৰ সংসাৰ আগলৈও যোৱা নাই পাছলৈও যোৱা নাই আই দেহি মানে তুমিয়ে বাপেক তুমিয়ে কেঁচুৱা এই শুন চেষ্টা অসাধ্য একো নাই চেষ্টা কৰি যোৱা কৈ আছো চেষ্টা কৰি যোৱা কিবা লাগিলে মোক ক'বা তোমাক কেলে ক'ব হয় নেকি কি কথা কোৱা এই এনেকুৱা কথা নক'বা তুমি কোৱা মই কি কৰিব লাগিব মিতি কি কৰিব লাগিব মিতি উপায় এটা দিয়া উপায় নে সহায় উপায় বা নিচা ফালি পেলাব দেই লোকৰ সংসাৰ আগবঢ়াই মই আকৌ কি সহায় মিতি এইবোৰ কথা কৈ আছা কেলে মই মোৰ সংসাৰ তোমাক আহিবলৈ কোৱা নাই নহয় উপায় দিয়া উপায় এতিয়া ভাবিম কিবা এটা ভাবি আছো দেই মিতি মিতি এজনহে গ'ল পাতো সংসাৰ আগবাঢ়িলে নাই কেনেকে বাঢ়িব ইয়াত থাকিলে সংসাৰ আগবাঢ়িব নি মই আকৌ যোৱা বছৰ কাহিনী বুলি ভাবি আছো আচলতে মই এটা কথা উলিয়াই আছো এইবিলাক ল'ৰা ছোৱালী ভাল নাই এটা দুখটো চাইছোঁ একো নাই আহিব চেষ্টা কৰি আচ্ছা তোৰ পঢ়া কেতিয়া পৰে ৰাতি ঘৰলৈ কেতিয়া যোৱা ৰাতিপুৱা ঘৰত গৈ শুই দিয়া শুই দিওঁ আকৌ ৰাতি পঢ়া ৰাতিপুৱা শুই দিয়া শুই দিওঁ মই এটাই কথাই গম পাইছোঁ লোকৰ সংসাৰ পঢ়া দি থাকিলে নিজৰ সংসাৰ কোন আগবাঢ়িব ঠিক কথা কৈছা মিতি ঠিক কথা কৈছা এই মিতি ধৰা তুমি থাকা মই অকণমান আহোঁ দেই এইফালে ওলাই যাওঁ সংসাৰ আগবঢ়াওঁ চেষ্টাটো কাইলৈ পৰাই কৰিবা আজি নালে আজি পঢ়া দিয়া টোপনি ধৰিছে শুই দিওঁ ভাল বুজিছা এয়া চোৱা কেনেকে গাজনি মাৰিছে বিজুলি আছে লাগে গাজনি মাৰা নাই মহাৰাজক খং উঠিছে মহাৰাজৰ দাঁতে লাগে জুই মাৰি দিছে এটা কাম কৰো পৰিস্থিতি ভয়ানক হোৱাৰ আগতে দুইটাই ভাগ ভাগকে শুই দিম এটা এটাকে পঢ়া দিম ৰাতিপুৱালৈকে মই শুই দিম ৰাতিপুৱা তুমি সাৰ পালে মই পঢ়া দিম মই ৰাতি পঢ়া দিম আকৌ ৰাতিপুৱা মোলে বাৰু তোমাৰ বেয়া লগা নাই বেয়া লাগিছে দে এটা ল'ৰা ছোৱালী তুলিব পৰা নাই কি বেয়া লাগে শুনিলে
বোলো কালৰ কাল বিপৰীত কাল আমি দুটা শুই থকাই ভাল